এই বহাগৰ মোৰ মতে এটাই তাৎপৰ্য যে এই বহাগত অসমত এটা ৰাজনৈতিক পৰিৱৰ্তন হ'বলৈ গৈ আছে। কাৰণ যোৱা 5 বছৰে অসম আৰু অসমীয়াৰ বিৰুদ্ধে যিবোৰ ষড়যন্ত্ৰ হ'ল আৰু বিজেপিয়ে আমাৰ ভাষা সংস্কৃতি সকলো ধ্বংস কৰিবৰ কাৰণে যি এখন আইন আনিলে আৰু অসমত ফুলকমলীয়া ল'ৰাক যিধৰণে গুলিয়াই হত্যা কৰিলে, মহিলাৰ ওপৰত যিধৰণে অত্যাচাৰ কৰিলে, তাৰ তুলনা বিচাৰি পাবলৈ নাই। আটাইতকৈ ডাঙৰ কথা যে আমি ভাষা সংস্কৃতি হেৰুৱাবলৈ গৈছোঁ। আপুনি অৰ্থনীতি হেৰালে ঘূৰাই আনিব পাৰে, ৰাজনৈতিক কিবা ৰাজনীতিৰ কিবা স্খলন হৈছে তাকো আপুনি ঠিক কৰি ল'ব পাৰে, কিন্তু আপোনাৰ যদি সংস্কৃতি এবাৰ নোহোৱা হৈ যায় তাক আপুনি ঘূৰাই আনিব নোৱাৰে। গতিকে এই 5 বছৰত বিজেপি চৰকাৰখনে, দিছপুৰৰ চৰকাৰখনে যিধৰণেৰে আমাক অপমান কৰিলে, যিধৰণে আমাৰ অন্যায় কৰিলে, তাৰ তুলনা বিচাৰি পাবলৈ নাই। আৰু বহু কথা মানুহক মানুহে ধৰিব নোৱাৰিলে, কাৰণ তেওঁলোকৰ প্ৰচাৰযন্ত্ৰ শক্তিশালী প্ৰচাৰযন্ত্ৰৰ জৰিয়তে মানুহৰ চকুত তেওঁলোকে ধূলি মাৰিবলৈ সক্ষম হ'ল। গতিকে তেওঁলোকে নানান ধৰণৰ আইন আনিলে, আজি কৃষক বিৰোধী আইন আনিলে, সেই আইনে অসমত একো নহ'ব বুলি কোনোবাই ভাবিছে যদিও অহা দিনবোৰত গম পাব যে সেইখনে কি ধৰণৰ কৰিছে। আৰু তেওঁলোকে ৰাজকোষ লুণ্ঠন কৰি একদম নিঃশেষ কৰি পেলালে, অহা যি চৰকাৰে নাহক, এইবাৰ যদি নতুন চৰকাৰ আহে তেতিয়াহ'লে আপুনি দেখিব যে অৰ্থনৈতিকভাৱে ৰাজ্যখনক তেওঁলোকে কি ধৰণে কাম কৰিব পাৰিলে সেইটোলৈ সন্দেহ আছে। এনেধৰণৰ বহু কামেৰে তেওঁলোকে অসমখনক একেবাৰে পংগু কৰি পেলালে আৰু তেওঁলোকে মিছা কথা ইতিহাসক বিকৃত কৰি, আটাইতকৈ ডাঙৰ কথা যে শংকৰদেৱ মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ অসমখনক তেওঁলোকে হিন্দু মুছলমানৰ ৰাজনীতি কৰিলে, ধৰ্মনিৰপেক্ষতাক তেওঁলোকে সম্পূৰ্ণ নিষেধ কৰা ষড়যন্ত্ৰ লিপ্ত হ'ল আৰু সেইবোৰ কৰি তেওঁলোকে এই নিৰ্বাচনত অৱতীৰ্ণ হ'ল। কিন্তু সুখৰ কথা যে আমি সেইকাৰণে ভাবিলোঁ যে অসম আৰু অসমীয়াৰ প্ৰধান শত্ৰু হৈছে বিজেপি দল, এই দলক পৰাভূত কৰিবৰ কাৰণে আমি বিৰোধী ঐক্যৰ কাৰণে কাম কৰিলোঁ আৰু অৱশেষত এটা মহাজোঁট গঠন হ'ল আৰু এই মহাজোঁটক সময় যোৱাৰ লগে লগে ৰাইজে আদৰি ল'লে। কাৰণ ৰাইজে গম পালে যে অকল ধৰ্মৰ বাহিৰে, ধৰ্মৰ ভিত্তিত তেওঁলোকে নাগৰিকত্ব দিবলৈ গ'ল, সংবিধানৰ বিৰুদ্ধে গ'ল, গণতন্ত্ৰ সম্পূৰ্ণ ধ্বংস কৰিলে। মানুহে দেখিলে যে তেওঁলোকে নিবনুৱা সমস্যাত সমাধানত ব্যৰ্থ হৈছে, মূল্যবৃদ্ধি একে বজাৰত জুই লাগিছে, উদ্যোগ দুটা সামান্য উদ্যোগ তেওঁলোকে পুনৰ্জীৱিত কৰিব নোৱাৰিলে, নতুন উদ্যোগ বাদেই, এনেকুৱা অজস্ৰ কাম কথা ক'ব পাৰি যিবোৰত তেওঁলোকৰ মিথ্যাচাৰ, তেওঁলোকৰ ভুৱা প্ৰতিশ্ৰুতি ধৰা পৰিব। তেওঁলোকেতো একো কৰিব নোৱাৰিলেই, বৰং সম্পূৰ্ণ ওলোটা কাম কৰিলে। গতিকে ইয়াক তেওঁলোকৰ আঁতৰাই এটা সাময়িক সকাহ বিচাৰি আমি ৰাজনীতিত মনোনিৱেশ কৰিছোঁ আৰু যোৱা সময়ছোৱাত ৰাইজে মহাজোঁটক আদৰি লৈছে। গতিকে আপোনালোকক বহাগত এটাই আমাৰ ভাল খবৰ যে আমি সাময়িক সকাহ বিচাৰি যি ৰাজনীতি কৰিছোঁ তাৰ প্ৰতি ৰাইজে সঁহাৰি জনাইছে আৰু দিছপুৰৰ পৰা এখন ভ্ৰষ্টাচাৰী, দুৰ্নীতিপৰায়ণ আৰু অসমীয়া বিৰোধী, অসম বিৰোধী এখন চৰকাৰৰ এইবাৰ পতন হ'ব আৰু মহাজোঁটৰ চৰকাৰ গঠন হ'ব। সেইটোৱে হ'ব এইবাৰ বহাগৰ বিশেষ তাৎপৰ্য আৰু বহাগ অসমীয়াৰ বাপতি কাকণ বহাগ বিহুৰ এটা বাৰ্তা আৰু এটা তাৎপৰ্য।